এক আছিল বুঢ়া বুঢ়ী, নাছিল সিহঁতৰ লৰা লৰি। কথাই কথাই এদিন দুইৰো লাগি গ'ল বৰ হুৰাহুৰি। এটা অতি জনপ্ৰিয় কবিতা ওলট-প। সাহিত্যচাৰ্য অতুল চন্দ্ৰ হাজৰিকাদেৱৰ কাপৰ পৰা ওলোৱা এই কবিতাটিৰ গ্ৰাম্য চিত্ৰখনি আমি আপোনালোকলৈ আগবঢ়াব ওলাইছোঁ। এহাল অতি সহজ সৰল গাঁৱলীয়া বুঢ়া বুঢ়ী জেদত ধৰি অৱশেষত উপলব্ধি কৰিলে যে প্ৰত্যেকৰে কামৰ একোটা সুকীয়া মৰ্যাদা থাকে, আৰু সেই মৰ্যাদাটো উপলব্ধি কৰিব পাৰিলে সমাজত আউল নালাগে, অশান্তি নহয়। দেখিছো নহয় এনে শিলভঙা কাম সোপা কৰিছো, সেইবোৰ কাম বুলি ক'ব পাৰি নেকি? মই কৰা কামবোৰ কামেই নহয়, আপুনি কৰাবোৰহে কাম। সামান্য চাহ পানীৰ অকণ খোজোতে তই দাং খাই উঠিব লাগেনে? আৰে ভগৱন্তটো আমাক ল'ৰা ছোৱালী নিদিলেই, মানুহ বুলি বোলে বুঢ়া বুঢ়ী আৰু কোন আছে? তই যদি মই আলপিচান নধৰ কোনে ধৰিব কচোন? ঠিক আছে, নাখাওঁ নাখাওঁ তোৰ হাতৰ চাহ পানী, মই কিবা বনাই খাব নোৱাৰো বুলি ভাবিছ নেকি? হা, কি পাৰে কি নোৱাৰে মই কিবা নাজানো নেকি? হা, মই মানুহজনী খন্তেক নহ'লে দিনতে আন্ধাৰ। পিছদিনাখন ব্ৰহ্ম পুৱাতে গৈ কোনোবাহে ওলাইছিল গৈ। তই দেখোন পুৰণা কথাবিলাক আজৰি আনিছ, ডাংকুপ মৰা কথাবোৰ আগতে কোনে কৈছিলে, মই নে আপুনি? ঠিক আছে, তই ফেপেৰি পাতিছতো, তোক দেখুৱাই দিম মই কি পাৰো মই কি নোৱাৰো। দেখিবলৈ কিবা বাকী আছে নে? অমুকটো কাম বনলে ভয় কাটি উঠা নহয় দেই, গাত বৰ শক্তি নাইকিয়া বুলি নাভাবিব, লাগনি খৰি দুচটা ফালোতে এক বেলা কৰালে, অমুক কি হোৱা হ'লে দেখুৱাই দিলোহেঁতেন। অ' মই কৰা কামবিলাক সাধাৰণ কাম আৰু তই কৰাবিলাক হাড় ভঙা কাম। ঠিক আছে ঠিক আছে, কালিৰ পৰা তই মোৰ কাম কৰিবি, মই তোৰ কাম কৰিম। কৰিব নোৱাৰো বুলি ভাবিছে নেকি? কাইলৈ পৰা ঘৰখনৰ ভিতৰৰ সকলো কাম আপুনি চম্ভালিব আৰু আপোনাৰ কাম মই কৰিম। মই পৰিমৰা বিধৰ বুলি ভাবিছ নেকি? তেনেহ'লে ফয়চলা খাটাং। খাটাং, ঠিক আছে। Thank you.
কি হলো ভাইটি? কি হওয়া দেখিছ? যে দেখিছ খাই আমার ধান কাটি হলে আমার একটা হাল বাই হওয়া যায়, কলি যুগ পড়িল বুঝিছো। বৰ কষ্ট পালে নহয়নে? তোৰ জানো কষ্ট হোৱা নাই হেৰা, মুখখন শুকাই একেবাৰে তেতায়া মাৰিলে। এই নলগা জেঙত লাগি মৰিবলৈ আমাৰ কি চুটখোৰা খাইছিলে জানো? ময়ো তাকে ভাবিছোঁ, মিছাতে আপোনাক আজি কষ্টখন দিলোঁ। মই জানো তোক কষ্ট দিয়া নাই। মই কি ভাবিছোঁ জানে? মোৰ বাবে মোৰ কামবোৰেই সহজ, পৰৰ কামবোৰ সহজ বুলি ভাবি পৰ কষ্টখন পালোঁ আজি। ঠিকেই ভাবিছোঁ, আমি সদায় পৰৰ কামবিলাক সহজ বুলি ভাবোঁ, আজি পালোঁ নহয় ফলটো। কিবা এমুঠি খালে নেকি? নাই খোৱা। তইতো একো খোৱা নাই। বোল গা পা ধুই কিবা এমুঠি খাই বিছনাখনত দীঘল দিওঁগৈ। বৰ লটি ঘটিখন হ'ল আজি। কবি নৱকান্ত বৰুৱা, যি এখুত ককাইদেউ নামেৰে শিশুসকলৰ মাজত অতি জনপ্ৰিয়, তেখেতে লিখা লঘোণ নামৰ কবিতাটি আমি এতিয়া আপোনালোকলৈ আগবঢ়াম। লঘোণ অৰ্থাৎ উপবাস, কোনো এক নিৰ্দিষ্ট দিনত এক উদ্দেশ্যলৈ লঘোণ পালন কৰা হয়। এই লঘোণ কবিতাটিত থকা ব্যংগচিত্ৰখন আমি আপোনালোকলৈ আগবঢ়াইছোঁ। হয়নে? হেৰে, ইমান থৰ লাগে কি চাই আছে? এজন বাইটো চাই আছো, চোৱাচোন ইমান ধুনীয়াকৈ ওলাইছে। হাইলাখ ৰূপৰ কাঁহী এখন যে লগা নাইনে বাৰু, চোৱাচোন। পূৰ্ণিমা ৰাতি যোনটো ধুনীয়া লাগে তাকেনো ইমানকৈ চাব লাগেনে? অঁ, আজি পূৰ্ণিমা নেকি? অঁ তো আকৌ কোনা, মইচোন গমেই নাপাওঁ। গম পাবলৈ কিটো আছে, সেই ডাঙৰকৈ ওলোৱা জোনবাইটো দেখি ধৰিব পৰা নাইনে? আহক ভিতৰলৈ, মই চৰুত সোমাবলৈ সোমাব নালাগে। আজি আমাৰ ভাত পানী বন্ধ, আজি লঘোণ। লঘোণ কিয়? পূৰ্ণিমা অমাৱস্যাত লঘোণ দিব লাগে, নাজানা নেকি? স্বাস্থ্য ভালে থাকে, মন ভালে থাকে। পঞ্জিকাত লিখা আছে নহয়। একো এটা নোখোৱাকৈ গোটেই ৰাতিটো কেনেকৈ কটাম? টোপনি নধৰিব দেখোন। এটা ৰাতিহে পাৰিম দিয়া। মই হ'লে সুদা পেটে থাকিব নোৱাৰোঁ, এনেই এইকেইদিন পিত্তটোৱে দিগদাৰি কৰি আছে। সুদাই মুদাই হ'লেও এমুঠি খাবই লাগিব। এৰা, লঘোণত মানুহে ভাত পানী নাখায় নহয়, ফল মূল জা জলপান এইবিলাকহে খায়। এই ৰাতিখন ফল মূল জা জলপান মই ক'ৰ পৰা যোগাৰ কৰি আনিম? কিয়, ঘৰত একোৱে নাই নেকি?
চিৰা মৰি সান্দ কিবা মুঠি হলেই হ'ল। এমুঠি চিৰাই পেট ভৰিবনে? কথাটোহে কৈছো, আছে যদি হাতী খুজিয়া পাতি পাতি চিৰা হলে হৈ যাব। অ মোৰ মতা গোসাই, এবাতি চিৰা ঘৰত দৈ নাই গাখীৰ নাই, সেই অত খোপা চিৰা কিহেৰে খাব? দৈ কিয় লাগিছে? নালাগে নহয় দৈ, গাখীৰ এখন আছে নাই? আছে, হ'ব তাৰে খাওঁ, পলম কৰিব নালাগে, লৈ আহ যোৱা, মোৰ ভোক ভোক লাগিলে যোৱা। লঘোণৰ জলপান পাতি ইয়ালৈকে লৈ আহ, ইয়াতে বহি খাওঁ। আনিছা? আনিছো, দিয়া ল। জানো, কিন্তু লঘোণত মিঠা খাব পায় নে নেপায় সেইটোহে নেজানো। ভাতৰ লগত পানী, চাহৰ লগত চেনি, আৰু এই জলপানৰ লগত গুৰ লাগে সকলোৱে জানে, ক'ব কিয় লাগিছে? এই বজাৰৰ পৰা যে খিজুৰী গুড় আনিছিলো, কি হ'ল? আছে, মই পায়স ৰান্ধিবলৈ থৈ দিছো, তাৰে এলদা লৈ আহ যোৱা, পায়স পিছত খাম। আৰু কি কি লাগে একেবাৰে কৈ দিয়ক। আৰু কি দিবা? মালভোগ কল কেইটামান পোৱা হ'লে ভাল আছিলে, আছে নেকি? মালভোগ কল নাই, আধা পকা জাহাজী কল একাশী আছে, তাকে দিম নেকি? পকা কেঁচা কি আছে, কল এবিধ হ'লেই হ'ল, কল হ'লে জলপানটো গহীন হয়। যোৱা লৈ আহ। জলপান খোৱা যেন লাগিব, হা? এই মানুহে যি কাম কৰে মন ফুটি কৰিব লাগে। বৰ সোৱাদ হ'ল এইসোপা, সোৱাদ নহয় পাৰিছেনে? কলে গুৰে গাখীৰৰ হৰে সোপাকে সানি লৈছে, হ'বইতো সোৱাদ। খাওঁ কেনেকে? একো নহয়, খাওঁ, একো নহয়, লঘোণত বেছি মিঠা খালে একো নহয়, খাওক। হয় নেকি? খাই দিয়ক। ইমান সোৱাদ কেনেকৈ খাবি এতিয়া, হে? নহ'লে নিমখকে এবেজা নিদিওঁ নেকি? নিমখ নালাগে, নিমখ নালাগে, নিমখ নালাগে। হেৰি কৰোঁ কি, পাপৰ আছিল নহয় দুখন লৈ আছে অঙঠা, একি হোৱাই সেই দুখন পাপৰে কিটো হ'ব? দুখনে হ'ব, দুখনে হ'ব। টেঙা আচাৰ হ'ব নেকি? অকণমান লৈ আছা। দিনত ভজা আলু দুচকলমান আছিলে, আনিম নেকি? আলু ভজা কোৱা নাই কিয়, মজা লাগিব, লৈ আছা লৈ আহ।
আলু ভজা দিয়া আচাৰো দিম নে তাতে আ দিয়া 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 হ'ব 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 হব লগ্নত বেছিকৈ খোৱাটো ভাল নহয়, আজি কাৰণে হৈ যাব। ঔ হেৰি, তুমি পিছে কিবা খাবা নে লগনে থাকিবা? মোলে থাকিল কিটো, আপুনি দেখোন গোটেই খোপা খাই খাং কৰিলে, মোৰ আজি এনেই লঘোন। সংস্কৃত সাহিত্যত থকা তিনি ধূৰ্তৰ কাহিনী এক বিশেষ আমোদজনক তথা হাস্যকৰ। এজন সহজ সৰল ব্ৰাহ্মণৰ চকুত ধূলি মাৰি ধূৰ্ত তিনিজনে নিজৰ স্বাৰ্থ পূৰণ কৰিলে। ব্ৰাহ্মণজন আৰু এই ধূৰ্ত তিনিজনৰ মাজৰ কথোপকথন তথা কৰ্মৰ এক ধেমেলীয়া চিত্ৰৰূপ তিনি ধূৰ্ত। বৰ সস্তাতে দিলো, সেই পূজাত বলি দিবলৈ লাগে বুলি ক'লেতো তেল হৈছিলেই, আৰু দুদিনমান থকা হ'লে সেই ইমান তোমান হ'লহেঁতেন। অঁ ঠিকে থাকে দিছেতো, ঠিকে থাকে দিছে, তেনেহ'লে মই গৈ থাকোঁ আৰু। অঁ ভাল বাৰু। সেই যাব পাই যা যাব পাই তেতিয়াহ'লে গৈ থাকোঁ আৰু। ভালহে যাব বাৰু ভাল। পানী অকণমান দিয়কচোন, বৰ পিয়াল আহিছে বুজিছেনে? অহ কৃষ্ণ, দিয়ক দিয়ক। হৈছে ৰাম এটা কাম কৰো, আমি ইয়াত থাকিলে নহ'ব। মাজগাঁৱলৈ গৈছিলো, ঘৰত কালী পূজা ভাগ পাতিছো নহয়, এইটো কিনি আনিলো বলি দিবলৈ। ৰাম ৰাম ৰাম, আপুনি কয় কি? আপোনাৰ দৰে গুণী জ্ঞানী পণ্ডিত দেও এজনে ইমান নিজ কাম কৰেনে? হৰি হৰি হৰি, কি দেখিলো কি শুনিলো, হৰি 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 হৰি। তুমি এইবিলাক কি কথা কৈছাহে? মই দেখোন একো আঁতিগুৰি ধৰিব পৰা নাই। জানিও নুবুজাৰ ভাও ধৰিছে কিয় দেও? আপোনাৰ নিশ্চয় মতিভ্ৰম হ'ল,
নহলে নো এই ফপরা কুকুরটুক ছাগলী বুলি কিনি আনে নে? ছি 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 ছি, কুকুর কিনিলো মই? নহয় নকি, ভতুয়া কুকুরটো কাণ্ডত তুলি লৈ আহিবলৈ আপোনাক কিহে পালে? মানুহে দেখিলে কি ক'ব? তোমাৰ চকুত ছানি পৰিছে নেকি? হে, কুকুৰ ছাগলী চিনি নাপোৱা? কুকুৰ এটা কিনি কাণত তুলি লৈ আহিবলৈ মোৰ চুট কৰি খাইছে, কথা ক'বলৈ আহিছে। অ দেউ, অ মানুহে নেদেখা কৈ যাব। দেউ নমস্কাৰ। দেউ শুনকচোন, সেই আপোনাক লগ ধৰাৰ বাবেই মই আহিছোঁ। কিয়? সেই অহা পূৰ্ণিমাত মই তাৰমানে সেই সত্যনাৰায়ণ পূজা ভাগ পাতিম বুলি ভাবিছোঁ। যদি আপুনি পূজা ভাগ কৰি দিয়ে বৰ উপকাৰ কৰা হ'ব। সেই পাৰিবনে বাৰু? পাৰিম, কিয় নোৱাৰিম? পিছে মাজ ৰাস্তাত এইবিলাক কথা পাতিব নোৱাৰি, ঘৰলৈ আহিবা। এই শুনকচোন দেউ, হেৰি নহয় দেউ, সেই এইটো আপুনি আনিলে ক'ৰ পৰা? তাকো কান্ধত তুলি সকাম এটা আছে, সেইকাৰণে আনিলোঁ। ই জানো চোৰ ডকাইত খেদিব পাৰিব? চেহেৰা হেৰা, এই ছাগলীয়ে চোৰ ডকাইত খেদিব লাগে। ছাগলী? হে, আপুনি ছাগলী আৰু কুকুৰ কেতিয়াবা চিনি নোপোৱা? কি কৈছা তুমি, মোক ছাগলী চিনাবলৈ আহিছা? তাকেইতো, হে আপুনিতো এনেকুৱা ভুল কৰিব নালাগিছিল। ক'ৰবাত ফাংচন খালে নেকি? চি চি চি, হে যি দেখিছোঁ আপুনি সাত পুৰুষক নৰকত ডুবাইহে এৰিব। কি কৈছা তুমি, হে? এই মোক চম্ভালি কথা ক'বা দেই, ছাগলী নে কুকুৰ মই চিনি নাপাওঁ। হে তাকেইতো, হে মই আজিলৈকে কোনো সকামত কুকুৰ বলি দিয়াও দেখা নাই আৰু শুনাও নাই। ৰাম, এইটো ভালকে চোৱাচোন, এইটো ভালকে চোৱা, এইটো ছাগলী নে কুকুৰ ভালকে চোৱাচোন। এইটো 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 কুকুৰহে। এই হ'বই নোৱাৰে, হে মোৰ চকু নাই নেকি? সেয়াইতো, আপুনি চকু থাকিও তেওঁ কিয় মাতিছে? এই প্ৰমাণ কৰক, এইটো কুকুৰ নে ছাগলী? এইটো মোক বিশ্বাসেই নকৰে, এইটো ছাগলীহে। ৰাম, কুকুৰহে নহয়। হেৰি ডাঙৰীয়া, অঁ কওকচোন, আপুনি জীৱ জন্তু চিনি পায়? পাওঁ পাওঁ, কিয় নাপাওঁ? হে পাওঁ। এই আপুনি কওকচোন, এইটো কি জন্তু? এইটোতো সকলো চিনি পায়, এইটো কুকুৰ। আৰু এই কুকুৰটো দেউ বাপে কান্ধত তুলি লৈ আহি আছে, এইটো হেনো তেখেতে পূজাত বলি দিব। ৰাম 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 ৰাম, দেউ আপুনি ইমান নিষ্কাম কৰিবনে? অঁ, অস্পৃশ্য কুকুৰ পূজাত বলি দিব? আপুনি বামুণ মানুহ হৈ কুকুৰৰ মঙ খাব? চি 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 চি, তাকেইতো, মই এই কথা কতো শুনা নাই। হৰি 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 হৰি, এই কথা শুনাও পাপ দেখাও পাপ, ঘূৰ কলিকাল। যাওক যাওক দেউ, সৌ পুখুৰীতে জুবুৰা এটা মাৰি শুদ্ধ হৈ ঘৰলৈ যাওকগৈ। আমি কাকো নকওঁ, সোনকালে যাওঁ, সোনকালে।